অসম আৰক্ষীৰ জি পি সিঙে কৰিছে যে আপোনাৰ স্বামী সুনীল গগৈ জীয়াই আছে আৰু তেখেতৰ ইলেকট্ৰনিক ফুটপ্ৰিণ্ট পোৱা গৈছে আৰু ঘনে ঘনে তেখেতে চিম সলনি কৰি আছে বুলি কৈছে অসমৰ বাহিৰত আছে বুলি কৈছে আৰু তাৰ কাৰণেহে হেনো তেওঁলোকে লোকেশ্যন টেষ্ট কৰিব পৰা নাই কি ক'ব হয় এজন মানুহক উলিয়াই আনিবলৈ তেওঁলোকে কিয় ব্যৰ্থ হৈছে এইটো মোৰ তেওঁলোকৰ ওপৰতো সন্দেহ হয় কিজানি তেওঁলোকে লুকুৱাই লুকুৱাই ৰাখি ফুৰিছে নেকি কাৰণ কিয় মানুহজনৰ মোবাইল সল ফোন সলনি হৈছে বুলি কৈছে চিম সলনি হৈছে বুলি কৈছে আকৌ অৰুণাচলৰ বাহিৰত আছে বুলি কৈছে ইমানখিনি গম পোৱাৰ পিছত তেওঁলোকে কিয় উলিয়াই আনিব পৰা নাই তেওঁলোকে কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে মোৰ তেওঁলোকৰ ওপৰত ক'বলৈও মোৰ ভাষা নাইকিয়া নিচিনা হৈছে আৰু অনুমান আছে বাচলত বাছে বুলি কৈছে মানুহজন নোপোৱাকৈ সুহূত নোপোৱাকৈ তেওঁলোকে বাৰে বাৰে কিয় জীয়াই আছে বুলি কৈছে আৰু জীয়াই থকা মানুহজন উলিয়াই আনিবলৈ তেওঁলোকে কিয় পৰা নাই তেওঁলোকৰ বিভাগটোহে ইমান দুৰ্বল নে আৰু তেওঁলোকৰ ওপৰত আমাৰ সাধাৰণ ৰাইজে কি আশা কৰিব পাৰে এতিয়া আমাৰ ঘৰখনক ইমান শাস্তি দি তেওঁলোকে কি ভাল পাইছে কি পাইছে সেইটো নাজানো কিন্তু আমি বহুত কষ্ট পাইছোঁ আমি আৰু আমি তেওঁলোকক অনুৰোধ কৰিছোঁ মই হাতযোৰ কৰি আমাক সোনকালে নিয়াই দিয়ক মানে যদি কিবা আমাক কিবা এটা ভাবি আমাক ঘৰখনক শাস্তি দিব বুলি ভাবিছে আমাক গোটেইখনকে নি ভৰাই থকগৈ মানে আমাক আৰু ইমান জীয়া শাস্তি দি মাৰিব নালাগে মই সেইটোৱে অনুৰোধ কৰিছোঁ আপোনালোকে নিশ্চয় গম পাইছেই যে সুনীল গগৈ পত্নীয়ে কেতিয়াও বিশ্বাসেই নকৰে যে তেওঁ বাৰে বাৰে কৈ আছে যে মোৰ ওচৰলৈ আনি দিয়ক যদি তেখেত জীৱিত আছে গতিকে ডি জি পি মহোদয়েতো নিজ মুখেৰে প্ৰকাশ কৰিছে যে তেখেত বহিঃৰাজ্যত আত্মগোপন কৰি আছে আৰু বাৰে বাৰে চিম সলাই আছে সঁচাকৈ এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত কৰিলে যি নেকি অসম আৰক্ষী চি এ ডি এ অলপো পাত্তা পোৱা নাই কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যে ঘটনা হোৱাৰ দিনৰ পৰাই তনহ টনঃকৈ তদন্ত কৰিয়ে আছে কিন্তু এতিয়ালৈকে চিহ্নৰ মুণ্ডটো উলিয়াব পৰা নাই আৰু এই ভয়ংকৰ ঘটনাটো সংঘটিত কৰি অপৰাধী ক'ত পলাতক আছে এতিয়ালৈকে ধৰিব পৰা নাই কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ইমান এটা ডাঙৰ ভয়ংকৰ ঘটনা সংঘটিত কৰিলে গতিকে তেওঁ এটা ভাল জেগাতেই থাকিব ইমান সহজতে উলিয়াব নোৱাৰে কাৰণ এনেকুৱা এটা ঘটনা পোহৰলৈ আহিছিলে তেতিয়া অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যি নেকি এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত কৰি পেলাই এই ব্যক্তিজন ন মাহৰ পিছতহে ওলাইছে গতিকে ইমান সোনকালে বিচাৰি নাপায় আৰু আপোনালোকেতো গম পাইছে যে তেখেতে বহিঃৰাজ্যত আত্মগোপন কৰি পেলাই আছে ঋণা শুন শুনা পাইছিলোঁ ভালেখিনি টকা লৈ পেলাই সুনীল গগৈ সেই ঘটনাস্থলীৰ পৰা পলাতক হৈছে আৰু সুনীল গগৈ এই ভয়কৰ ঘটনাটো পৰিকল্পনা বহুত আগৰ পৰাই কৰিছিলে আৰু জয়ন্ত গোস্বামীক ধৰাই দিছিলে ৰণুজ ফেঘু ডাঙৰীয়াক কৈছিলে যে বাৰে বাৰে টকা বিচাৰি থাকে কি কৰা যায় ধৰাই দিব নোৱাৰি নেকি তেতিয়া তেখেতৰ গ্ৰেপ্তাৰ হৈছিলে তাৰপিছতে আকৌ জামিনো পালে জেল হ'ল নহয় জানো গতিকে এইবোৰ চব প্লেনিং তাৰমানে এনেকুৱা এটা ঘটনা মানে কৰিব তেখেতে মানে এজন সমাজকৰ্মী হিচাপে চিনাক্ত কৰি দিছে যিহেতু তেখেতে ঘটনা হোৱাৰ পূৰ্বেই যিকেইজন মানে ওচৰ চুবুৰীয়া যিখিনি মানুহ বা কাম কাজৰ কাৰণে পইচা চইচা তেখেতে দান দিছে তেখেতক এজন সমাজকৰ্মী হিচাপে বহুতে ভাল পায় আৰু তেওঁ পইচা দান বৰঙণি আগবঢ়াই থাকে আৰু এজন বিজেপিৰ নেতা বুলিও তেওঁৰ এটা নাম আছে তেওঁলোকে নিশ্চয় গম পাইছে তেখেতক কথা এনেকৈ ফাৰ্ষ্টতে ওলাইছিলে সকলোৱে ক'বলৈ বাধ্য হৈছিলে যিজনে মানে দেশৰ ভালৰ কাৰণে চিন্তা কৰি অপৰাধীক ধৰাই দিছে সেইজন মানুহক মানে লগত এনেকুৱা কিয় হয় গতিকে তেনেকুৱা নহয় এই ভয়ংকৰ কাণ্ডটো আচলতে তেওঁহে সংঘটিত কৰিছে কাৰণ যি দেখি সুনীল গগৈ ঘৰৰ পিছফালে চিন্দমূন্নত দেহ যিহেতু জ্বলন্ত অৱস্থাত উদ্ধাৰ হৈছিলে গতিকে তেতিয়া সকলোৱে ভাবিছিল যে এইটো সুনীল গগৈ বুলি কাৰণ সুনীল গগৈ পৰিয়ালৰ লোকে সুনীল গগৈ দেহ বুলি পেলাই যিহেতু সৎকাৰ কৰি দিছিলে তাৰপিছত যেতিয়া ৰিপ'ৰ্টত আহিলে গম পালে যে জাহাংগীৰ বুলি তাৰপিছত লাগি গ'ল হোৱা দোৱা এতিয়ালৈকে চীনমূল্যটো উদ্ধাৰ নহ'ল গতিকে জাহাংগীৰৰ পৰিয়াল শোকত ভাঙি পৰিছে কাৰণ যিহেতু জাহাংগীৰ হৈছে ইছলাম ধৰ্মীৰ লোক যিহেতু সেইটো জাহাংগীৰৰ যিহেতু দেহ গতিকে হিন্দু ৰীতি নিয়মৰ মতে এইটো সৎকাৰ কৰিলে আৰু সুনীল গগৈ বুলি কাৰণ সুনীল গগৈৰ নামতেই সকাম নিকাম পাতি মেলি আজৰি কাৰণ এনেকুৱা এটা মানে কাণ্ড কৰিলে সুনীল গগৈয়ে যে এই ভয়ংকৰ কাণ্ডটো যে কৰিলে তেওঁ বাৰু যে জীৱনৰ প্ৰতি যে তেওঁ ভাবুকি আহিব তেওঁ যে এই ভয়ংকৰ ঘটনাটো কৰাৰ পিছত ধৰা পৰাৰ পিছত তেওঁ যে ফাঁচিও হ'ব পাৰে তেওঁ সেই কথাটো এবাৰ হ'লেও গম পাব লাগিছিল কাৰণ এই ভয়ংকৰ ঘটনা কৰাৰ পিছত কোনো কেতিয়াও অপৰাধী ধৰাৰ পিছত হাৰি নাযায় নহ'লে যাৱজ্জীৱন জেলত থাকিব লাগিব আৰু আপোনালোকেতো নিশ্চয় গম পাইছে যে জুলাই মাহৰ পৰা তিনিখন আইন আনিছে যি দেহদোহী জাতিতদোহী কাম কৰিব তাৰ ফাঁচি হ'ব গতিকে আমিও বিচাৰোঁ যাতে অতি সোনকালে যাতে ফাঁচিৰ ব্যৱস্থা কৰক আৰু সুনীল গগৈ পৰিয়ালে আৰু সুনীল ঢকুৱাখানাবাসী ৰাইজে এটাই কৈ আছে যে যদি তেওঁ জীৱিত আছে তেতিয়াহ'লে আনি দিয়ক তেতিয়া আমি বিশ্বাস কৰিম এনেই তেওঁলোকে বিশ্বাস নকৰে কেতিয়াও সংযুক্ত পৰাশৰে সুনীল গগৈ পত্নীক যেতিয়া কৈছিলে যে আপুনি বগা সাজ এৰক আপুনি আপোনাৰ হাজবেণ্ড দি আছে নিশ্চয় তেওঁক গোটেই গতিকে সংযুক্ত পৰাশৰে হয়তো আগতে গম পাইছিলে যে সুনীল গগৈ জীৱিত আছে কিন্তু এনেকুৱা এটা ভয়ংকৰ জেগাত আছে যি নেকি কোনো কাৰণতেই মানে তেওঁক বিচাৰি উলিয়াটো সম্ভৱ নহয় গতিকে আমি এটাই বিচাৰোঁ যে অতি সোনকালে যাতে অপৰাধীক ধৰি আনি যাতে ফাঁচিৰ ব্যৱস্থা কৰক কাৰণ এনেকুৱা ভয়ংকৰ ঘটনা সংঘটিত কৰিলে আৰু এনেকুৱা এজন অপৰাধীক কেতিয়াও ধৰি ৰাখি মানে কেতিয়াও মানে প্ৰশ্ৰয় দিব নালাগে নহয় জানো গতিকে তেখেত বিজেপিৰ নেতা বুলি যাতে সুৰাব চেষ্টা নকৰে গতিকে আমি এটাই জানো যে অতি সোনকালে হত্যাকাৰী ওলাওক সঁচাকৈ বহুত বেছি দুখদায়ক এটা ঘটনা সংঘটিত হ'ল কাৰণ আমি এটাই জানো যে বিজেপি বুলি যাতে আশ্ৰয় নিদিয়ে তেওঁলোকক অতি সোনকালে ধৰক কাৰণ নহ'লে আমাৰ অসমখন কোনৰ অসমখনকো কোনো অসম হৈ নাথাকে কাৰণ আজিকালি ইমানেই বেছি এনেকুৱা ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে কাৰণ অপৰাধীয়ে সঁচাকৈ ভৰি পৰিছে সঁচাকৈ বহুত বেছি দুখ লাগে যেতিয়াই টিভিটো অন কৰা যায় যেতিয়া মোবাইলটো অন কৰা যায় এনেকুৱা ধৰণৰ ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে আমি ভগৱানৰ ওচৰত এতিয়াই প্ৰাৰ্থনা কৰিছোঁ যাতে ইমান ভয়ংকৰ ঘটনাটো সংঘটিত কৰি এই অপৰাধী ক'ত পলাতক আছে অতি সোনকালে গ্ৰেপ্তাৰ হওক কাৰণ তেতিয়াহে সকলো কথাখিনি ওলাই পৰিব আৰু যিহেতু আমি আগৰ ভিডিঅ'ত পাইছিলোঁৱেই যে যি নেকি এই ঘটনাটো দুজন উগ্ৰপন্থীয়ে মিলি এই ঘটনাটো সংঘটিত কৰিছিল মেইন মাষ্টাৰ মাইণ্ডজনে আঁতৰৰ পৰা চাই আছিলে আৰু এইটো স্পষ্টকৈ প্ৰমাণ হৈয়ে গৈছে যে সুনীল গগৈ যিহেতু ভিডিঅ' ভাইৰেল হৈছিলে যে যি নেকি সকলোৰে মুখে মুখে যিখিনি ভিডিঅ' পাইছিলোঁ সুনীল সুনীল গগৈ ঘটনা হোৱাৰ না হোৱাৰ দুদিনমান আগত কালভাৰ্টটোৰ ফালে সজা কৰি আছিলে আৰু মাস্ক বিচাৰি হাবা ধুই খাই আছিলে তাৰমানে মাস্ক বিচৰাৰ উদ্দেশ্যটো কি নিশ্চয় এই ঘটনাটো ভয়ংকৰ ঘটনাটো সংঘটিত কৰি যাতে চিহ্ন মুণ্ড লৈ পেলাই যাতে পলাব পাৰে গতিকে সেইকাৰণে আচলতে মাস্ক বিচাৰি আছিল যাতে কোনেও ধৰিব নোৱাৰে হয়নে নহয় কওক সঁচাকৈ বহুত বেছি দুখদায়ক এটা ঘটনা সংঘটিত হ'ল এনেকুৱা ঘটনা যাতে আন কাৰো লগত নহওক আমি সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব